অবশেষত ভোটদান সাব্যস্ত করলে দিশপুরের বিধায়ক অতুল বৰাই ভোট নিদিও বুলি কয়ও ভোট দিবলৈ বাধ্য হল দিশপুরিয়া বিধায়ক অতুল বৰা। মঙলবারে কোটো ওলাই নোযোৱাৰ ব্যক্তিগত বিশ্বাসেৰে ভোট নিদিয়াৰ ঘোষণা কৰিছিল অতুল বৰাই। ৰাজ্যজুৰি বিৰূপ প্ৰতিক্ৰিয়াৰ পিছতে হঠাতে সিদ্ধান্ত সলনি কৰি পত্নী পুত্ৰক লৈ ভোটদান বিধায়ক অতুল বৰাৰ। আজি মঙলবাৰ হোৱাৰ বাবে ঘৰৰ চৌহদৰ পৰা নোলায় বুলি মন্তব্য কৰিছিল বিধায়কগৰাকীয়ে। মঙলবাৰ হোৱা হেতুকে ভোটো নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল অতুল বৰাই, কিন্তু হঠাৎ যেন মঙলৰ দশাৰ অন্ত পৰিল বিধায়কগৰাকীৰ। অৱশেষত ঘৰৰ চৌহদৰ পৰা ওলাই আহি দিলে ভোট। বহুত অনুরোধ পালো যে ভোট দিবলে ওলাই আহিব লাগে। এই বন্ধু শুভকাঙ্ক্ষী MLA দুই চারিজনে ফোন করতে মানে ভাবিলো হয়ও ইমান বিলাক মানুষের টেলিফোন পোৱাৰ পিছতো যদি মই পথটো অকমান সময় কারণে ভঙ্গ করব নোৱাৰো, একমাত্র ভোট দিয়ার কারণে, এই গণতান্ত্রিক অধিকারের কথা মই সদায় চিঞৰি কৰি আছো। আজিও মই ভাবিম যে গণতান্ত্রিক অধিকার যাতে কোনো ভঙ্গ নকৰে। ব্রত ভঙ্গ করছো আর জীবনের দ্বিতীয়বার যাতে কৰিবলগীয়া নহয়, যাতে মঙলবার বিধানসভা যাতে ইলেকশন নপরে। আজি আসলে মই অকমান চিন্তিত আছিল, তেখেতে মানে মঙলবার কেতিয়াও মানে এই হেৰি নকৰে, তেওঁ মানে যিবিলাক শপথ লয় মানে মন্দিৰত গৈ পেলাই শপথ লয় প্ৰতিটো শপথে। আজি মোৰ বিয়াৰ 35 বছৰ হৈছে, আজি আজিৰ ডেটত মোৰ আপোনালোকৰ মঙলবাৰী হৈছে। মই বিয়াৰ পিছতো এখেতে বহুত শপথ লৈছে, এবছৰ এখেতে মানে বিয়াৰ পিছত মাংস খুৱাই নাই, এবছৰ খুৱাই নাই, এবছৰ নিৰামিষ খাইছে। নিৰামিষে তেওঁ কোনো পৰ্যায়ত কোটি টকা দিলেও তেওঁ মানে তেওঁ হেৰি ব্ৰত ভংগ নকৰে, তেওঁ মন্দিৰত গৈ মানে সদায় হেৰি কৰে, মানে শপথ লয়, মানে আজ্ঞাথুৰীৰ মন্দিৰত গৈ বহাগৰ 1 তাৰিখে শপথ লয়। সেই হিচাপে তেনে শপথ হিচাপে তেখেতে চাধা চিগাৰেট জীৱনৰ পৰা এৰিছে, মাংস কেতিয়াও ছাগলী মাংস নাখায়, আৰু এতিয়া সন্ধিয়া 5 বজাৰ পিছত মানে কেতিয়াও মানে ধৰক আমিষ আহাৰ গ্ৰহণ নকৰে। আৰু তেওঁ যিবিলাক হেৰি লয় মন্দিৰত গৈ পেলাই নামঘৰত গৈ পেলাই লয়, আৰু সেইটো আপোনাৰ পৃথিৱীৰ কোনো শক্তিয়ে তাৰমানে লৰাব নোৱাৰে। কিন্তু গতিকে আমি ভয় খাই আছিলোঁ, মই কৈছোঁ এইটোতো কথাটো খুব সাংঘাতিক বেয়া কথা হ'ব। আজি তেওঁতো ৰাজনৈতিক দলৰ তেওঁ এজন নেতা, তেওঁ হেৰি তেওঁ মানুহৰ কাৰণে পিছৰ প্ৰজন্মৰ কাৰণে এটা আদৰ্শ দেখুৱাব লাগিব, হয়নে নহয়? ভোটদান করলে দেশের প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে। আহমেদাবাদর নিশান ACS স্কুলের ভোট কেন্দ্রত ভোট দিলে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে। গান্ধীনগর সমষ্টিত ভোটদান করলে প্রধানমন্ত্রীগাকিয়ে। উল্লেখযোগ্য যে গান্ধীনগর সমষ্টির বিজেপির প্রার্থী হয়েছে অমিত শাহ। রিয়া, নরেন্দ্র মোদিয়ে নিজের ভোটাধিকার সাব্যস্ত করার পাশের দৃশ্য দেখুয়াইছিল। EVMত বন্দী করলে তেওঁৰ পছন্দর প্রার্থীগী আৰু ভোটাধিকার সাব্যস্ত করার পিছত এনেধরনেই সংবাদ মাধ্যমের সম্মুখত কিছু পোস্ট দিলে। নরেন্দ্র মোদী ভোটাধিকার সাব্যস্ত করার সেই দৃশ্য দেখাই। গরমি মে আপলোক দিন রাত দৌড় কর রে আপ আপনার স্বাস্থ্য কি ভি চিন্তা কিজিয়ে, আর কিউকি চুনাব কে দিনো মে পত্রকার সাথিও কো দিন রাত দৌড়না পড়তা হ্যায়, মিডিয়া কি কম্পিটিশন ভি ইতনি হ্যায় আপকে সময় সে আগে দৌড়না পড়তা হ্যায়। মানে তো এই প্রার্থনা করুঙ্গা আপ সব পুরানে সাথিও কো কি আপনার স্বাস্থ্য কাজ জরুর ধ্যান রখে, আর মে হমেশা কহতা হুম কি পানি বহুত পিনা চাই, জিতনা জাদা পানি পিয়েঙ্গে তো আপকো বহুত স্বাস্থ্য কে লিয়ে ভি ঠিক রহেগা আর এনার্জি ভি মেইনটেইন রহতি হ্যায়। আজ তীসরে চরণ কা মতদান হ্যায়, মে দেশবাসিওঁ কো বিশেষ রূপ সে আগ্রহ করুঙ্গা কি লোকতন্ত্র মে মতদান এ সামান্য দান নহীঁ হ্যায়, হামারে দেশ মে দান কা এক মাহাত্ম্য হ্যায়। और उसी भाव से देशवासी ज्यादा से ज्यादा मतदान करें। आज तीसरे चरण का मतदान है, अभी और करीब करीब 3 सप्ताह चुनाव अभियान चलेगा, 4 मतदान के दौर आगे भी है। मेरा गुजरात में मतदान के नाते यही एक जगह है जहां मैं रेगुलर मतदान करता हूं, और अमित भाई यहां से भारतीय जनता पार्टी के उम्मीदवार के रूप में चुनाव लड़ रहे हैं।
मैं कल रात को ही आंध्र से आया हूं, अभी गुजरात में हूं, मध्य प्रदेश जाना है, महाराष्ट्र जाना है, फिर तेलंगाना जाना है, तो इतने कम समय में मैं ज्यादा बात तो नहीं कर पाऊंगा, लेकिन मैं गुजरात के मतदाताओं को भी और देश के मतदाताओं का भी हृदय से आभार व्यक्त करता हूं जो उत्साह उमंग से मतदान में हिस्सा लेते हैं। हम लोगों ने देश में भारत की चुनावी प्रक्रियाएं कैसी है, चुनावी मैनेजमेंट कैसा है और दुनिया के लोकतंत्र के लिए ये बहुत ही बड़ा सीखने योग्य एग्जाम्पल है। दुनिया की बड़ी बड़ी यूनिवर्सिटी ने केस स्टडी करना चाहिए। आज दुनिया में करीब 64 कंट्रीज में चुनाव है, उन सबका कंपैरिजन करना चाहिए। और ये वर्ष एक प्रकार से लोकतंत्र का उत्सव न सिर्फ भारत में पूरी दुनिया में है, और भारत ने दुनिया में जो भी अच्छी चीजें हैं वो चुनावी व्यवस्था में विकसित की है। और मैं मानता हूं कि इलेक्शन कमीशन इसके लिए बहुत बहुत अभिनंदन का अधिकारी है। आप सब मीडिया के मित्र तो अब भारत में 900 से ज्यादा टीवी चैनल्स है, 5000 से ज्यादा दैनिक अखबार निकलते हैं और वो तो पूरी तरह चुनाव के रंग में रंग जाते हैं, और इसलिए हर एक का प्रयास और यही मंथन है जो लोकतंत्र को भी मजबूत करता है और देश को भी मजबूत सरकार देता है। तो मैं इसमें योगदान देने वाले एक लोकतंत्र के महायज्ञ में जो भी जितनी आहुति दे रहा है सब अभिनंदन के अधिकारी हैं। मैं फिर से देशवासियों को यही कहता हूं कि आज गुजरात में और जहां जहां चुनाव का मतदान का दिवस है बहुत भारी मात्रा में मतदान करें, लोकतंत्र के पर्व को मनाएं, उत्सव के रूप में मनाएं। मेरी आप सबको बहुत शुभकामनाएं, बहुत बहुत धन्यवाद। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত ৰাজ্যৰ কেইবাগৰাকীও বিশিষ্ট মহিলাই সাব্যস্ত কৰিলে নিজৰ ভোটাধিকাৰ। যশস্বী সাহিত্যিকৰ পৰা জনপ্ৰিয় অভিনেত্ৰী মুখ্যমন্ত্ৰীৰ মাতৃ মৃণালিনী দেৱী শৰ্মালৈ সকলোৱে দিলে ভোট, বিচাৰিলে প্ৰতিটো দীৰ্ঘদিনীয়া সমস্যাৰ ক্ষিপ্ৰ সমাধান। গণতন্ত্ৰৰ উৎসৱত ধুমধামেৰে ভাগ ললে মহিলাসকলেও। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত ৰাজ্যৰ কেইবাগৰাকীও বিশিষ্ট মহিলাই সাব্যস্ত কৰিলে নিজৰ ভোটাধিকাৰ। যশস্বী সাহিত্যিক অনুৰাধা শৰ্মা পূজাৰীয়ে খানাপাৰা কেন্দ্ৰীয় বিদ্যালয় আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰত কৰিলে ভোটদান। ভোটাধিকাৰ সাব্যস্ত কৰি অনুৰাধা শৰ্মা পূজাৰীয়ে গুৱাহাটী লোকসভা সমষ্টিৰ দুয়োগৰাকী প্ৰাৰ্থী কংগ্ৰেছৰ মীৰা বৰঠাকুৰ আৰু বিজেপিৰ বিজুলী কলিতা মেধিক শুভেচ্ছা জ্ঞাপন কৰে। সাংসদ পদত যিয়েই অধিষ্ঠিত নহওক কিয় গুৱাহাটীৰ জ্বলন্ত সমস্যাসমূহৰ শীঘ্ৰেই সমাধান কৰাৰ বাবে আহ্বান অনুৰাধা শৰ্মা পূজাৰীয়ে। বিশেষকৈ খোৱাপানীৰ সমস্যাটোৰ শীঘ্ৰে সমাধান বিচাৰিছে অনুৰাধা শৰ্মা পূজাৰীয়ে। একে সময়তে পূৰ্বৰ তুলনাত অসমত উন্নয়নমুখী যাত্ৰাই এটা গতি লাভ কৰিছে বুলি মত প্ৰকাশ কৰে সাহিত্যিক তথা সাংবাদিকগৰাকীয়ে। গুৱাহাটীত এতিয়া আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে পানী, আৰু যদি পানীৰ সমস্যাটো ভালকৈ সমাধান নকৰে তেতিয়াহ'লে কিন্তু গুৱাহাটীৰ মানুহে খুব সোনকালে 5 বছৰৰ ভিতৰত গুৱাহাটী নহয়। দুইগৰাকী গৈছে আৰু দুইগৰাকীলে মই শুভেচ্ছা, খুব ভাল লাগে যেতিয়া নাৰীসকল এনেই আগবাঢ়ি আহে আৰু তেওঁলোক শক্তিশালী হোৱা মানে আচলতে বহু বহু সমস্যাৰ সমাধান কৰিব পাৰে তেওঁলোকে। মঙ্গলবাৰে ভোটদান কৰিলে অভিনেত্ৰীৰ প্ৰস্তুতি পৰাশৰেও। বেলতলা উচ্চ মাধ্যমিক বিদ্যালয়ত ৰাইজৰ সৈতে একেলগে শাৰী পাতি ভোটদান কৰিলে প্ৰস্তুতিয়ে। ভোটদানক লৈ যুৱ প্ৰজন্মৰ মাজত সচেতনতা বৃদ্ধি পোৱা বুলি কৈ গণতন্ত্ৰৰ বাবে এইটো এটা শুভ লক্ষণ বুলি মন্তব্য কৰে প্ৰস্তুতি পৰাশৰে। কাৰণ পিছত আমি যিমানেই চিঞৰ বাখৰ কৰি নাথাকোঁ কিয়
আজিৰ দিনটোত আমাৰ যি সিদ্ধান্ত হ'ব সিদ্ধান্তই হয়তো আমাৰ ভৱিষ্যত লিখিব গতিকে এই দিনটোত প্ৰতিজন নাগৰিকে নিজৰ যিটো গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰাৰ দায়িত্ব বুলি অনুভৱ কৰি প্ৰতিজন মানুহ ওলাই আহিব লাগে আৰু আহিছে এইটো দেখি বৰ ভাল লাগিছে যুৱ প্ৰজন্মৰ মাজত সচেতনতা সাংঘাতিক ধৰণে বাঢ়িছে তেওঁলোকে ভোটাধিকাৰ পোৱাৰ লগে লগে তেওঁলোকে যে ওলাই আহিছে নিজৰ এই অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে সেইটো বৰ শুভ লক্ষণ উজান বজাৰৰ এটা ভোট কেন্দ্ৰত ভোটদান কৰিলে জনপ্ৰিয় অভিনেত্ৰী বৰহৰাণী বিষয়ে আনহাতে দিছপুৰৰ ৰাজধানী এমি স্কুলৰ ভোট কেন্দ্ৰত ভোটদান কৰিলে অভিনেত্ৰী তথা বিজেপি নেত্ৰী আঙুৰলতা ডেকাই গুৱাহাটী সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিয়েও সাব্যস্ত কৰিলে ভোটাধিকাৰ বামুনী মৈদামৰ এটা ভোট কেন্দ্ৰত ভোটদান কৰে বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে খুব ভাল লাগিল যে ভোটটো দিলোঁ আৰু নিজৰ ভোট নিজক দিলোঁ খুব ভাল লাগিছে আৰু আশা কৰিম যে সকলো ৰাইজ ওলাই আহক আৰু ভোটদান কৰক কাৰণ এয়া নিজৰ অধিকাৰ অধিকাৰ সাব্যস্ত কৰক গণতন্ত্ৰৰ হকে ভোটাধিকাৰ সাব্যস্ত কৰিলে গুৱাহাটীৰ বৰ্তমানৰ সাংসদ কুইনু চাই লাচিত নগৰ প্ৰাথমিক বিদ্যালয়ৰ ভোট কেন্দ্ৰত ভোটদান কৰে সাংসদগৰাকীয়ে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় সুদক্ষ নেতৃত্ব দিছে বলে মন্তব্য করে কুইনুজাই মুখ্যমন্ত্রীর নেতৃত্ব ইতিমধ্যে আপনাদের সকলে দেখিছে আপনাদের প্রশংসাও করেছে নেতৃত্ব সহায় পাই গুয়াহাটি জেলা উন্নয়নমূলক কাম খুব ভালকে করব পাৰিব যদিও মই সাংসদ হিসাবে মই নাথাকিম তথাপি এগারী ভারতীয় জনতা পার্টির অতি নিষ্ঠাবান কর্মী হিসাবে গুৱাহাটীবাসীৰ প্ৰতি মোৰ এটা দায়িত্ব বা মোৰ মৰম মই ভাবোঁ মোতকৈ বেছি মৰম কোনেও নকৰে কাৰণ মই খুব বেছি মৰম কৰোঁ গুৱাহাটী ইপিনে গুৱাহাটীৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰে গুৱাহাটীৰ বেলতলাৰ বৰসজাইৰ ওচৰৰ নৰ্বমা প্ৰাথমিক বিদ্যালয়ৰ ভোটগ্ৰহণ কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰে মই আশাবাদী আশা নহ'লে জীয়াই থাকিব কেনেকৈ মই আশাবাদী যে যি হ'ব ভাল হ'ব ৰাইজে যি সিদ্ধান্ত ল'ব ভাল সিদ্ধান্ত ল'ব সেয়ে আশা কৰিছোঁ ৰাইজ ওলাই আহিব লাগে ভোট কাক দিব ৰাইজৰ নিজা সিদ্ধান্ত কিন্তু ৰাইজ ওলাই আহিব লাগে মই এইটোৱে কৈছোঁ আশা কৰিছোঁ মই আশাবাদী যে ৰাইজে ওলাই আহি এটা সঠিক সিদ্ধান্ত ল'ব অসমত আম আদমী পাৰ্টী চমুকৈ আপৰ একমাত্ৰ পাৰিষদ 42 নম্বৰ ৱাৰ্ডৰ মাছুমা বেগমক হাতীগাঁও হাইস্কুলত ভোটাধিকাৰ সাব্যস্ত কৰিলে পৰিৱৰ্তনৰ স্বাৰ্থত মোৰ ভোট বুলি মন্তব্য কৰে মাছুমা বেগমে মই ভোট দিছোঁ দুৰ্নীতিৰ বিৰুদ্ধে যিসকল ৰাইজে গম পাইছে তেওঁলোকে জানক আৰু ছেকেণ্ড কথা যিবোৰ আজিকালি দুৰ্নীতি চলি আছে আমি যেনেকৈ বিচাৰিছোঁ আমাৰ ৰাজনীতিটো নীট এণ্ড ক্লিয়াৰ তো সকলো ৰাইজে আহক আৰু ভোট দিয়ক ৰাজ্যৰ হাই প্ৰফাইল মহিলা ভোটাৰৰ মাজতে এগৰাকী হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাতৃ মৃণালিনী দেৱী হাতীগাঁও হাইস্কুল কেন্দ্ৰত ভোটদান কৰিলে মুখ্যমন্ত্ৰীৰ মাতৃ মৃণালিনী দেৱী শৰ্মাই ইপিনে হাজোত ভোটদান কৰিলে বিধায়িকা সুমন হৰিপ্ৰায় নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি হাজো শুৱালকুছিৰ জনতাই কেৱল হাতীৰ চিহ্নত ভোট দিছে বুলি মন্তব্য কৰে বিধায়িকাগৰাকীয়ে ৰাইজ ওলাই আহিছে ইমান বতৰ বেয়া তথাপিও ওলাই আহিছে আচলতে কি জানানে এয়াই হ'লগে গণতন্ত্ৰ উৎসৱ ৰাইজে গম পাইছে যে আমি ভোটো দিব লাগিব আৰু আজি আজিয়ে আমাৰ দিন গতিকে উন্নয়নৰ স্বাৰ্থত ভোট দিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কাৰণে ভোট দিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কাম কৰিছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভোটগ্ৰহণ চলি থকাৰ মাজতে দেখিবলৈ পোৱা গ'ল উন্নয়নৰ ফুপুলা স্বৰূপ এখন স্পৰ্শকাতৰ সাঁকোৰে অতি বিপদসংকুলভাৱে বৰক্ষেত্ৰীৰ পূৰ্ণ কামদেৱত ভোট দিবলৈ আহিল এগৰাকী বৰ্ষীয়ান মহিলা সাংসদ দিলীপ শইকীয়াৰ নিজ গাঁও পূৰ্ণ কামদেৱতে উন্নয়নৰ পৰা বঞ্চিত একাংশ ভোটাৰ এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ এতিয়া বাতৰিৰ পৰা নমস্কাৰ এখন বাঁহৰ সাঁকো তলত খৰশ্ৰোতা নদী মূৰৰ ওপৰত মুখলধাৰ বৰষুণ জীৱনক বাজিত লগাই বিপদসংকুল সাঁকোৰে নদী পাৰ হৈ এইসকল ভোটাৰ ওলাই আহিছে উদ্দেশ্য এটাই
নিজৰ ভোট দি এখন সুস্থ গণতন্ত্ৰ নিৰ্মাণ কৰাৰ। ইমান ভয়ংকৰ হাগু ভয় নালাগেনে? মঙলবাৰে তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ চলি থকাৰ মাজতেই নলবাৰীৰ বৰক্ষেত্ৰী সমষ্টিৰ অন্তৰ্ভুক্ত পূৰ্ণ কামদেৱত দেখিবলৈ পোৱা গ'ল এই দৃশ্য। সাংসদ দিলীপ শইকীয়াৰ নিজ গাঁও পূৰ্ণ কামদেৱৰ দৃশ্য এয়া। বাঁহৰ হাকুৰে এইদৰে আহি ৰাইজে সাব্যস্ত কৰিলে নিজৰ অধিকাৰ। এই দৃশ্যই প্ৰতিপন্ন কৰে নেতাৰ ওপৰত কিমান আশা থাকে ভোটাৰৰ। কিন্তু মূৰকত ৰাইজে পায় কি? বাঁহৰ হাকু? তাকো বাৰিষা আহিলে প্ৰতিবছৰে উঠি যায়। এইখন হাকু বেছিদিন নাথাকে। ৰাইজৰ হেনো দলং নিৰ্মাণৰ দাবী বহুদিনীয়া, পিছে নেতাই গুৰুত্বহে দিয়া নাই কথাবোৰত। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।